আৰু এতিয়া আমাৰ বিৰত ভৰোৱা মাংসখিনি নমাবলৈ সময়টো হৈ গ'ল আৰু এফালে মোৰ মানুহজনে ধুনীয়া কঠল তঠলতা এতিয়া আমাৰ এইটো মানে আৰম্ভ কৰি চাওঁচোন ব্ৰইলাৰ পেটু যিহেতু দিছিলোঁ এবাৰ দিলোঁ বেলেগ এখিনি আৰু এবাৰ দিছোঁ বেলেগখিনি তামাম মজা মামা আছোহি মামা আৰু মামীহঁতৰ ঘৰত এয়া আজি মানে ব্ৰইলাৰ মাংস বিয়েৰৰ টেমাত ভৰাই খাওঁ আৰু সোপাটো মানে কলপাতৰ আমি লাষ্ট ডিচেম্বৰ ফাৰ্ষ্ট জানুৱাৰী ইমান ধুনীয়াকৈ উপভোগ কৰিব নাপালোঁ সেইকাৰণে আজি মামাহঁতৰ ঘৰত উপভোগ কৰিছোঁ আৰু এইফালে এতিয়া বিয়েৰত ভৰাই লৈছোঁ মাংস এতিয়া মাংসখিনি বিয়েৰত সিজাম আজি আৰু ব্ৰইলাৰ পাখি আৰু ব্ৰইলাৰ ঠেং পুৰি খাম দেই আৰু এতিয়া আমাৰ বিয়েৰত ভৰোৱা মাংসখিনি নমাবলৈ সময়টো হৈ গ'ল আৰু এফালে মোৰ মানুহজনে ধুনীয়া কঠল তঠলতা ঠাণ্ডা হ'ব দিয়া কি কৰি পেলাইছে সেনেকুৱা মানে ঘুগুলি ঘুগুলি কৰিছোঁ জানো বুলিহে জানো বুলি কোনে জানিব মোৰ নিচিনা ন কোনো নাজানে মই বুলিহে এনেকুৱা আজিহে খাই পাইছোঁ আজিয়ে এনেকুৱা গতি বিয়েৰৰ বটলত দি উঠা প্ৰথম মাংস চিন্তা কতে যাবি কওঁ হাতে কিবা ভৰাই দিয়া নাই এই পুৰা হাতত হেৰি লাগি গৈছে মানে পানীৰ অসুবিধা আমাৰ ইয়াত ন তেল লাগিছে আৰু ধুবৰ কাৰণে পানীৰ অসুবিধা হৈছে ইয়াত হাত ধুবৰ কাৰণে মানে মানে ডাঙৰ চামুচ ব্যৱহাৰ কৰিছোঁ অৱশ্যে ইয়াৰ ঢাকনি প্ৰব্লেম হৈছে মই ডিজাইন এটা লগাই আছো ঢাকনি যায় সৰু হৈছে চাগে অঁ নাই নাই এনেকৈ মই টকাই দিম মানে হয়তো ঠিক কৰিম বাট এতিয়া আপোনাৰ জুই দি দিম খাই দিম এতিয়া আমাৰ এইটো মানে আৰম্ভ কৰি চাওঁচোন ব্ৰইলাৰ পেটু যিহেতু দিছিলোঁ এবাৰ দিলোঁ বেলেগ এখিনি আৰু এবাৰ দিছোঁ বেলেগখিনি তামাম মজা মামা আৰু এইখিনি এবাৰ আৰু এয়া চাওক ইমান ধুনীয়াকৈ সিজি গৈছে বহুত বেছি ধুনীয়া হৈছে আজি প্ৰথমবাৰ এনেকুৱাকৈ খাই চাইছোঁ দেই এডোখৰ তুমিয়ে লৈছিলা মামা ক'লে গ'ল সকলোৱে খাই বৈ উঠি গ'ল এনেকৈ আৰু এফালে আকৌ খাই বৈ উঠিবই নাপায় ইমানে খাই ল'লে মানে ইমানে খুৱাইলা আকৌ ইমানকেইটা সেইফালে পেলাই থৈছে চাওক ইমান খাই মেলি উঠিব নোৱাৰাকৈ বহি আছে আৰু ন নে খাব লাগে আজি চোকালে নাই মই থাকিব পাৰোঁ কি থাকিব নাই ৰাতিৰ ভিতৰতে মই যাওঁ বুলি চেচ খাই লৈছোঁ মই